জুতিৰে আখাজ চেনেললৈ মই মনিকা আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। মোৰ আজিৰ ৰেচিপিটোৰ কাৰণে প্ৰয়োজন হ'ব কলফুল। সৰু কলফুল এটা খুব মিহিকৈ মই কাটি লৈছোঁ। এয়া তাৰ পিছত বাকিখিনি মই পিছত দেখুৱাই যাম কি বস্তুৰ প্ৰয়োজন হ'ব। গেছ ষ্টভ অন কৰি কুকাৰত অকণমান তেল দি লৈছোঁ। তাত ডালচেনি, ইয়াৰ পিছতে শুকান জলকীয়া আৰু অকণমান পাঁচফোৰণ দিছোঁ। পিঁয়াজ দিছোঁ। এটা পিঁয়াজ মই দীঘলে দীঘলে কাটি লৈছিলোঁ। কেঁচা জলকীয়া দি লৈছোঁ। এতিয়া এইখিনি অকণমান সময়ৰ কাৰণে ভাজি ল'ম। বহুত বেছি পিঁয়াজ, বহুত বেছিকৈ তেল মই দিয়া নাই, কাৰণ এই ৰেচিপিটো অকণমান হেল্ডি টাইপৰ কৰিয়ে মই বনাম। লগতে দিছোঁ হালধিৰ গুড়ি। এতিয়া ইয়াত আদা নহৰুৰ পেষ্টখিনি দি লৈছোঁ। 1.5 চামুচমান আদা নহৰুৰ পেষ্ট আছিলে। এইখিনি অকণমান লৰাই দি এতিয়া মই কলফুলখিনি ইয়াতে দি লৈছোঁ। কলফুলখিনি দি লোৱাৰ পিছত 3 মিনিটমান সময় কম মিডিয়াম জুইত আমি এইখিনি ভাজি ল'ম, যাতে কলফুলখিনি অকণমান কোমল হৈ যায়। তাৰ কাৰণে অকণমান নিমখো দি ল'ম। নিমখ দিলে কলফুলখিনি সোনকালে কোমল হৈ পৰিব। সোৱাদ অনুসৰি নিমখ দি ল'ব। পুনৰ এইখিনি এবাৰ লৰাই লৈছোঁ আৰু এনেকৈয়ে লৰাই 2 পৰা 3 মিনিটমান সময় এইখিনি ভাজি ল'ম। এই ৰেচিপিটো মোক মোৰ ডিৰেক্টৰ দাদা এজনে এনেকুৱাকৈ বনাই খাব দিছিলে, কাৰণ যেতিয়া মই শ্বুটিঙত আছিলোঁ তেতিয়া অকণমান মোৰ ল' প্ৰেছাৰ আছিল, আৰু তেওঁ কোৱাৰ ধৰণে আহি মই ঘৰত বনালোঁ। সঁচাকৈ খুবেই টেষ্টি হৈছিল ৰেচিপিটো। এতিয়া মই মিহিকৈ কাটি লোৱা 2টা বিলাহী আৰু দীঘলে দীঘলে কাটি লোৱা আলু এটা ইয়াতে দি লৈছোঁ। এইখিনি দিয়াৰ পিছতো 2 মিনিটমান সময় কম জুইতে আমি ভাজি থাকিম। নিজৰ হিচাপত আপোনালোকে ইয়াতে মছলাৰ গুড়িও ব্যৱহাৰ কৰিব পাৰে। মই মাত্ৰ অকণমান জিৰাৰ গুড়িহে দিম, পিছত দিম এইখিনি। আধা কাপ মচুৰ দাইল ধুই লৈছিলোঁ, সেইখিনিও ইয়াতে দি লৈছোঁ। কিছু সময় লৰাই লৈছোঁ। যদি এনেকুৱাকৈ আপোনালোকে বনাই খোৱা নাই, নিশ্চয় এবাৰ ট্ৰাই কৰি চাবচোন। এয়া মই জিৰাৰ গুড়ি আধা চামুচমান দি লৈছোঁ। পুনৰ এইখিনি এবাৰ লৰাই লৈছোঁ। আপোনালোকে দেখিব পাইছে কলফুলখিনি কিমান ধুনীয়াকৈ কোমল হৈ গৈছে। এতিয়া আমি ইয়াতে পানী দি ল'ম। গেছৰ ফ্লেম হাই কৰি লৈছোঁ আৰু পানী অকণমান দি লৈছোঁ। গোটেইখিনি বস্তু ডুব যোৱাকৈ পানী দি লৈছোঁ। তাতকৈ বেছি মই পানী দিয়া নাই, কাৰণ এইখিনি মই থুপথুপীয়া কৰি বনাম। এতিয়া 2 পিচ মাছ দি লৈছোঁ। মাছখিনি কিন্তু মই ভাজি লোৱা নাই, তেনেকুৱাই দি লৈছোঁ। গোটেইখিনি এবাৰ লৰাই কুকাৰৰ ঢাকনিখন বন্ধ কৰি ল'ম আৰু তাৰ পিছত মিডিয়াম হাই ফ্লেমত 3 পৰা 4টা চিটি আহিবৰ কাৰণে ৰাখি দিম। এতিয়া ঠাণ্ডা হৈ যোৱাৰ পিছত ঢাকনিখন খুলি পুনৰ গেছ ষ্টভ অন কৰি মই কুকাৰটো পাতি দিছোঁ। 2 পিচমান আলু ভাঙি দিছোঁ আৰু এয়া চাওকচোন, দেখিবলৈ কিমান ধুনীয়া হৈছে আৰু খাবলৈ খুবেই ধুনীয়া হৈছে। যদি আপোনালোকে বিচাৰে ইয়াতে অকণমান গৰম মছলাৰ গুড়ি বা ধনিয়াও দিব পাৰে। যিহেতু এতিয়া ধনিয়া পোৱা নাযায়, সেই গতিকে মই ধনিয়া দিয়া নহ'ল। এনেকুৱাকৈ আপুনি খাই চাবচোন এবাৰ। মই কিন্তু ৰেচিপিটো খাই খুবেই ভাল পালোঁ আৰু সেই গতিকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। আশা কৰিলোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। মোক জনাব কেনেকুৱা পালে, কমেণ্ট কৰিব আৰু আগলৈকেও মোৰ ভিডিঅ' চাই থাকিব।